রাজীব ভৱনত আজমলৰ নাম নিষিদ্ধ, কোনো কংগ্ৰেছে লব নোৱাৰিব মৌলানা বদৰুদ্দিন আজমলৰ নাম। ধৰ্মৰ নামত প্ৰলেপবকে বদৰুদ্দিন আজমলে জোৰাফুকাৰ ৰাজনীতিৰ পৰা অগৰু ব্যৱসায় লৈ কি নকৰে তেওঁ। তেওঁ সংখ্যালঘু লোকক লৈ ৰাজনীতি কৰে, বিভিন্নজনে কয় তেওঁ ধৰ্ম বেপাৰী, বিভিন্নজনে কয় তেওঁ ব্যৱসায়ী। এইবোৰৰ উপৰিও তেওঁ ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ, লগতে AIUDFৰ মুৰব্বী। নাম মৌলানা বদৰুদ্দিন আজমল। শেহতীয়াকৈ ঈদৰ প্ৰাক্ষণত বিশেষ মন্তব্য কৰি সকলোৰে চৰ্চাত আছে তেওঁ। আৰু এই আজমলৰ কৰ্মকাণ্ডৰ এইবাৰ সৰ্গহস্ত হৈছে APCCৰ সভাপতি ভূপেন বৰা। এইবাৰ নাও পৰিলেও টিঙৰ পৰা ননমা এইজন APCCৰ সভাপতি ভূপেন বৰাই ল'লে কঠোৰ সিদ্ধান্ত। কোনো কাৰণতে কোনো কংগ্ৰেছে ৰাজীৱ ভৱনত ল'ব নোৱাৰিব আজমলৰ নাম। কিছুমান নেতাই কেৱল পলাপ আৰু সংলাপক লৈ জড়িত। আমি পলাপ সংলাপক লৈ ব্যস্ত নহয়, আমি ৰাইজৰ লগত, ৰাইজৰ কাষত আৰু ৰাইজৰ চিন্তাক লৈ পেলাই আমাৰ চিন্তা। সেইকাৰণে আমি যিবিলাক নেতাই কেৱল ৰাজনীতিত পলাপ সংলাপৰ মাজেদি ধৰ্মীয় বিভাজন সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰি থাকে, তেওঁলোকৰ সম্পৰ্কত আমি ৰাজীৱ ভৱনৰ পৰা আহি থকা সময়ত কোনো ধৰণৰ প্ৰতিক্ৰিয়া নিদিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। পিছে এতিয়া প্ৰশ্ন হৈছে, ৰাজীৱ ভৱনত আজমলৰ নাম নোলোৱাকৈ কেনেকৈ ৰাজনীতি কৰিব কংগ্ৰেছে, সেয়া কিন্তু বেছ চাবলগীয়া হ'ব। আনফালে ভূপেন বৰাৰ নিৰ্দেশনা কিমানজন কংগ্ৰেছে মানে, সেয়াও কিন্তু বৰ্তমানৰ সময়ত কোটিটকীয়া প্ৰশ্ন। ভিডিঅ' জাৰ্ণেলিষ্ট ত্ৰিজীৱৰ সহযোগত গুৱাহাটীৰ পৰা পুলক মহন্ত, ৰিপৰ্ট ইশান নিউজ।